ONGC mau emotali no solibo, no solibo, no solibo. ONGC mau emotali no solibo, no solibo, no solibo. ONGC mau emotali no solibo, no solibo, no solibo. ONGC go back, go back, go back. ONGC go back, go back, go back. Nibonwa hamisa hamaran korok, hamaran korok, hamaran korok. Nibonwa hamisa hamaran korok, hamaran korok, hamaran korok. ONGC syndicate bondo korok, bondo korok, bondo korok. ONGC syndicate bondo korok, bondo korok, bondo korok. Amar dabi mani boy lagi. Amar Dabi, Mani Boy lagi. Sudah satu anda zindabar. Goni mau masuk dia satu anda zindabar. Zindabar. Amar Dabi. Mani Boy lagi boh. Amar Dabi. Mani Boy lagi boh. Amar Dabi. Mani Boy lagi boh. ONGC luti putih kala no hoba, no hoba, no hoba. ONGC luti putih kala no hoba, no hoba, no hoba. Syndicate ras no soliba, no soliba, no soliba. Syndicate ras no soliba, no soliba, no soliba. Nibonwa hamisa hamadan kori bo lagi boy, lagi boy, lagi boy. Nibonwa hamisa hamadan kori bo lagi boy, lagi boy, lagi boy. Hey joy jolly cha, jolly cha, jolly boy. Amar Dabi. Mani Boy lagi bo. Amar Dabi. Mani Boy lagi bo. Amar Dabi. Kami nggak jadi kan? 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 Kami nggak
চক আমাৰ যিটো আন্দোলন একদম সম্পূৰ্ণভাৱে গণতান্ত্ৰিকভাৱে আমাৰ আন্দোলন চলি আছে, কিন্তু তেখেতসকলৰ চি আই এছ এফৰ যি সেনা আছে তেখেতসকলে যিটো আমাৰ সংগঠনৰ বিষয়বীয়াসকলৰ প্ৰতি যিটো বেয়া মন্তব্য প্ৰদান কৰিছে যে চুতীয়া জাত বুলি তেখেতসকলে কি কৰিবি চাই ল'ম তেনেকুৱা ধৰণৰ মন্তব্য প্ৰদান কৰিছে, এইটো আমি পোনচাতে আমি ধিক্ষা জনাইছোঁ, এইটো কেতিয়া আমি মানি ল'লোঁ। আৰু তেখেতৰ বিৰুদ্ধে যদি চি আই এছ এফৰ উচ্চপদস্থ বিষয়া যদি একশ্যন নলয় তেতিয়াহ'লে আমি আমাৰ এই যিটো আন্দোলন আমাৰ এই আন্দোলন জংগী আন্দোলনলৈ ৰূপান্তৰিত হ'ব। আৰু আমি ইতিমধ্যে তেখেতসকলে এখন ৰিটেন কমপ্লেইন দিছোঁ, আৰু যদি তেখেতক আমাৰ সন্মুখত আমি ক্ষমা নুখুজায় তেতিয়াহ'লে আমাৰ এই আন্দোলন আৰু জংগীলৈ ৰূপান্তৰিত হ'ব। ন্যায্যপাতিভাৱে আন্দোলন কৰা হৈছে, কিন্তু এই সময়ত দেখা হৈছে চুতীয়া জাতিক লৈ অপমান কৰিছে অ' এন চি এজন, কিন্তু ব্যৱস্থাটো গ্ৰহণ কৰিবই লাগিব। কিন্তু এই মুহূৰ্তত কি ক'ব আপুনি? নাই চাওক, আমি সমস্যাসমূহৰ সমাধানৰ ক্ষেত্ৰত কেনেধৰণে সমাধান হ'ব সেই ক্ষেত্ৰত আমি গণতান্ত্ৰিকভাৱে আন্দোলন গঢ়ি তুলিছোঁ, কিন্তু তেখেতসকলৰ চি আই পি যি বাহিনীসকলে তেখেতসকলে এটা জাতিক তেখেতসকলে কটু মন্তব্য প্ৰদান কৰিছে যে বেয়া মন্তব্য প্ৰদান কৰিছে, এইটো আমি কেতিয়াও মানি নলওঁ। কাৰণ চুতীয়া ছাত্ৰ সন্থা আমি কেতিয়াও মানি অহা নাই, নেমানো। এইটো ক্ষেত্ৰত আমি ধনী মহকুমা চুতীয়া ছাত্ৰ সন্থা সেই বিষয়াজনৰ ওপৰত আমি ধিক্ষা জনাইছোঁ। তেখেত এজন অসমীয়া যুৱক হৈ পিনে তেখেতে কিয় এটা সংগঠনৰ প্ৰতি বেয়া মন্তব্য প্ৰদান কৰিব তেখেতক আমি ধিক্ষা জনাইছোঁ। তেখেতে যদি আমাৰ সন্মুখত আহি ক্ষমা নুখোজে তেতিয়াহ'লে এই আন্দোলন কিন্তু তীব্ৰতৰ আন্দোলন গঢ়ি তীব্ৰ হৈ যাব। তাৰ বাবে কিন্তু আমি ধনী মহকুমা চুতীয়া ছাত্ৰ সন্থা দায়ী নহয়।